নমস্কাৰ কি হ'ব বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেল আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। আজি ডিচেম্বৰৰ 23 তাৰিখ, আজি মই 23 তাৰিখৰ দিনা এই ভিডিঅ'টো শ্বুট কৰিছোঁ, সেইটো আপোনালোকক দুই এদিনত লেট হ'ব পাৰে দিয়াত। আৰু মোৰ বগৰী খেতিত যদি আপোনালোকে আপডেটটো চাই, মানে খেতি কিমান কি আগবাঢ়িছে সেইটো যদি চাই, প্ৰায় আমাৰ মানে মেচিউৰিটি পৰ্যায় পাইছে আৰু 1 সপ্তাহ 15 দিনৰ ভিতৰত আমি ইয়াত প্ৰথম ৰাউণ্ডটো ছিঙিব পাৰিম বুলি আমি ধাৰণা কৰি লৈছোঁ। কিয়নো এতিয়া সোৱাদটো অলপ অলপকৈ সোমাবলৈ আৰম্ভ কৰিছে আৰু বগৰীৰ চাইজটো ক্ৰমান্বয়ে ডাঙৰ হ'বলৈ ধৰিছে। সমান্তৰালকৈ যদি আপোনালোকে ইয়াৰ এতিয়া চোৱা চিতা বুলি ক'লে, ইয়াত মাজে মাজে ফাংগিচাইড মাৰি থাকিব লাগিব। এতিয়া আমি ফাংগিচাইড মাৰি আছোঁ আৰু পানীৰ আপোনালোকে ব্যৱস্থা কৰিব লাগিব, বা পানীৰ ব্যৱস্থা কৰিছে নাই নাজানো। এইটো যদি চাই ক'ৰবাত আমাৰ এয়া চাওক বগৰী কিমান ডাঙৰ হৈছে, আৰু কিছুমান সৰু হৈ আছে, মানে পৰ্যায়ক্ৰমে যিহেতু ছিঙা হয় বগৰীটো, একেবাৰে মানে আপুনি কমপ্লিট বাৰীটো বগৰী ছিঙিব নোৱাৰে, আপোনালোকে পৰ্যায়ক্ৰমে ছিঙিব লাগিব। মানে ডেইলি যদি ছিঙিব পাৰে তেতিয়া আপোনাৰ বজাৰতো বেচিবলৈ সুবিধা হ'ব। এয়া চাওক, এইটো হয় ভাৰত সুন্দৰী, মানে মিছ ইণ্ডিয়া ভেৰাইটিটো যিটো আছিলে, মিছ ইণ্ডিয়া এবাৰ আমি নতুনকৈ যিটো লগোৱা ভেৰাইটিটো, খুব ধুনীয়া হৈছে আৰু ফলন যদি আপোনালোকে চাই যথেষ্ট পৰিমাণে ফলন হৈছে বুলি ক'ব লাগিব। এইটো চাওক, ডালবিলাক যেনেদৰে তললৈ ঢুলি গৈছে ক্ৰমান্বয়ে, আৰু প্ৰতিটো ডালতে এনেদৰে বগৰী লগা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ যদি চাওঁ আমি যিটো বলসুন্দৰী আছিলে, বলসুন্দৰী এতিয়া ক্ৰমান্বয়ে মানে এটা ষ্টেজত পাইছে যে আমি তাক ছিঙিব পৰা পৰ্যায় পাইছোঁ। আৰু যদি আপেল বগৰী আপোনালোকে চাই, কাশ্মীৰী আপেল বগৰী যিটো আছিলে, এইটো চাওক, এইটো কাশ্মীৰী আপেল বগৰী হয়। এইটো দেখিবলৈ ৰঙা হয় কিন্তু এইটো অলপ ৰঙচুৱাটো বেলেগ ধৰণৰ। এইটো চাওক ক্ৰমান্বয়ে চাইজবিলাক এতিয়া অহা আৰম্ভ হৈছে, কিছুমান কলিবিলাক চাওক মানে কলিয়ে হৈ আছে, সৰুৱে হৈ আছে। এইটো কাৰণে মই কৈছোঁ যে পৰ্যায়ক্ৰমে আপোনালোকে ছিঙিব লাগিব। এতিয়া আপোনালোকে যদি পানী যোগানৰ ব্যৱস্থা নকৰে তেতিয়া কি হ'ব, বগৰীবিলাকৰ আপোনাৰ ইমান ওজন নহ'ব আৰু দেখিবলৈ আপোনাৰ ইমান সুন্দৰ নহ'ব, আৰু টেষ্টটো আপোনাৰ সোৱাদো কম হ'ব। এইটো চাওক, এইটো হ'ল বলসুন্দৰী। বলসুন্দৰীও কিছুমান গছত চাইজটো আৰু ভাল হৈছে, কিছুমান গছত অলপ চাইজটো কম হৈছে। বলসুন্দৰী এবাৰ আমাৰ অলপ পাতলকৈ লাগিছিলে, কিছুমান গছত অলপ পাতলকৈ লগা এবাৰ আমি দেখিছোঁ। এয়া চাওক, বগৰী খেতিত এবাৰ বহুত কষ্টৰ মাজেৰে আমি পাৰ কৰিবলগীয়া হ'ল, প্ৰায় 1-1.5 মাহমান, কিয়নো বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লাগিবলগীয়া হ'ল। ফুল ড্ৰপ হোৱা আদিৰ পৰা কৰি আপোনাৰ কলি হালধীয়া হৈ যোৱা, সেইবিলাক সমস্যাৰ পৰা পৰিত্ৰাণ পোৱাৰ পিছত আমি ইমানটো বগৰী মানে ৰখাব পাৰিছোঁ। আৰু যিটো বগৰী আমি ৰখাব পাৰিছোঁ সেইটো আমাৰ কাৰণে এবাৰ সাফিচিয়েণ্ট বুলি ভাবিছোঁ। আমাৰ এটা গছৰ পৰা নহ'লে 20-25 কেজিলৈকে উঠিব এবাৰ, আৰু কিছুমান গছত অলপ কমকৈ ধৰক 5-10 কেজিমান এবাৰ উঠাৰ সম্ভাৱনা আছে। এয়া চাওক, আপোনালোকে বলসুন্দৰী যদি চাই, আপোনালোকে এতিয়া কি কৰিব লাগে বুলি কওঁতে, আপোনালোকে ভিটামিন যদি স্প্ৰে কৰা নাই, 2 ৰাউণ্ডমান ভাল মানে হৰমন জাতীয় ভিটামিন যিকোনো আপোনালোকে স্প্ৰে কৰি দিয়ক, আৰু গুড়িটো শুকাবলৈ নিদিব। আমি প্ৰায় গুড়িটো শুকাইছে, এতিয়া আমি আকৌ ইয়াত পানীৰ ব্যৱস্থা কৰিম। কালি পৰহিয়ে দিয়া কথা আছিলে কিন্তু কিছু সমস্যাৰ কাৰণে পানীটো দিব পৰা নাই, আজি সন্ধিয়াৰ ভিতৰত আমি ইয়াত পানী দি দিওঁ। অলপ চলপ গছৰ পাত আপোনালোকে হালধীয়া হোৱা এতিয়া দেখিব, বা ফল মানে পাতবিলাক পৰি যাব, সেইটোলৈ আপোনালোকে চিন্তিত হ'ব নালাগে, কিয়নো মেচিউৰ্ড হ'লে হ'ল, ফলৰ চাইজটো ভাল হ'লে হ'ল। কিয়নো যোৱা বছৰ অহা বছৰ ইয়াক আমি যিহেতু কাটিং কৰিমেই, সেইকাৰণে পাত বেয়া হ'লে কোনো চিন্তা কৰিব নালাগে। আৰু গছবিলাক এতিয়া ক্ৰমান্বয়ে পাতল হৈ আহিছে, মানে পাতবিলাক ফুৰি গৈ আছে, সেইকাৰণে আগত যেনেকৈ বাৰীত সোমাব নোৱাৰা আছিলে, এতিয়া কিন্তু বাৰীত ধুনীয়াকৈ আমি সোমাব পাৰোঁ, পাতল যেন হৈছে। আৰু ইয়াত চাওক বগৰী আপোনালোকে লমালমে যিটো লাগি থকা দেখা পাইছে, ইয়াত 3-4টা ভেৰাইটি আছে, কাশ্মীৰী আপেল বগৰী আছে, বলসুন্দৰী আছে, মিছ ইণ্ডিয়া আছে, বা থাইলেণ্ডো 1-2টা আছে, কিন্তু কম পৰিমাণে থাইলেণ্ড আছে। ইয়াত চাওক যিটো ই আছিলে বলসুন্দৰী, পাতলকৈ লাগিছে যদিও ইয়াৰ চাইজটো কিন্তু বহুত ভাল, ধুনীয়া। আৰু কাশ্মীৰী আপেল বগৰীটো যিটো দেখিছে আপোনালোকে, খুব লমালমে লাগি আছে। এনেদৰে আপোনালোকে বগৰী খেতিৰ পৰা লাভান্বিত হ'ব পাৰে। কিন্তু এটা কথা মই কৈ থওঁ যে বগৰী কেৱল ৰোপণ কৰিলে নহয়, ইয়াক সঠিক সময়ত যদি সঠিক পৰিচৰ্যা কৰিব নোৱাৰে, সাৰ পানী যোগান ধৰিব নোৱাৰে, ৰাসায়নিক হওক বা জৈৱিকেই হওক যি প্ৰকাৰে কৰে, আপোনালোকে কিন্তু প্ৰচুৰ পৰিমাণে খাদ্যৰ যোগান ধৰিব লাগিব, তেতিয়াহে গছ এটাই আশা অনুসৰি ফল দিব। এইবাৰ আমাৰ অভিজ্ঞতাত পাইছোঁ যে আমি সাৰৰ পৰিমাণটো অলপ বেছিকৈ লাগে বগৰী খেতিত তুলনামূলকভাৱে বেলেগ খেতিতকৈ। এয়া চাওক,
এইটো ই আছিলে যেটো থাইল্যান্ড থাইল্যান্ডৰ সাইজটো আপোনালোকে যদি চাই কিমান ডাঙৰ হৈছে তথাপি ইয়াত কিন্তু ইমান টেস্ট কমোৱা নাই আৰু 15-20 দিন বা এমাহ সময় লাগিব এয়া চাওক ক্রমান্বয়ে হালধীয়া হবলৈ ধৰিছে কিন্তু এইটো পকা নহয় ইয়াৰ কালাৰে এনেকুৱা ইয়াত পকিলে টেষ্টটো ধুনীয়া হ'ব পকিলেহে ইয়াত মানে সোৱাদটো বাঢ়িব সেইকাৰণে আমি এইটো পকিবলৈ থৈ দিছোঁ আৰু 15 দিন পিছত আমি ফাষ্ট হাৰ্ভেষ্টিং কৰিম যদি মোৰ চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু এটা অনুৰোধ কৰোঁ যে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আৰু বেলেগ খেতিয়কে পাই পেলাই ইয়াৰ পৰা উপকৃত হ'ব পাৰে ইয়াকে দেখুৱাই আজি মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ জয় আহক